মাঘৰ বিহু আহিল মইনা মাঘৰ বিহু আহিল মেজিৰ। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকৰ মাজলৈ লৈ আছোঁ এটা অদ্ভুত ভেলাঘৰ। যিটো ভেলাঘৰ দেখিলে আপোনালোকৰ মন আচৰিত হৈ উঠিব। গতিকে সেই ভেলাঘৰ ক'ত আছে আৰু কেনেধৰণে বনোৱা হৈছে এইখিনি দেখাবলৈ গৈ আছোঁ। আহক আমি সম্পূৰ্ণ ভিডিঅ'টো চাই যাওঁ। বহাগতে ধেমালি কৰোঁ সবে মিলি হুঁচৰি জুৰু। আছোঁ যিটো মোৰ নিজৰ গাঁও। গতিকে আজি এটা ভাল প্ৰচেছ আপোনালোকক দেখাবলৈ গৈ আছোঁ। যিহেতু বহু বছৰ মূৰত আজি আমাৰ গাঁৱৰ সকলো মিলি এটা ভেলাঘৰ বনাইছে আৰু ভেলাঘৰটো অলৰেডি আপোনালোকক দেখালোঁ। এতিয়া মই পোনে পোনে আজি আমাৰ গাঁৱৰ এজন জ্যেষ্ঠ ব্যক্তি উপস্থিত আছে। মই তেখেতক দুই এষাৰ সুধিব বিচাৰিছোঁ। প্ৰথমে মই মাঘৰ বিহু শুভেচ্ছা জনালোঁ আৰু লগতে মই ক'ব বিচাৰিছোঁ যে তেখেতক ক'ব বিচাৰিছোঁ আজি কেনেকুৱা অনুভৱ? বঢ়িয়া লাগিছে। আমি এই ভোগালী বিহু উৰুকাৰ দিনাখন আমি ইয়াতে আমি বৰ ৰাজহুৱাভাৱে আমি যি এই অনুষ্ঠান প্ৰতিষ্ঠা কৰি এই ৰাইজে দেখি শুনি খুব ভালেই পাইছে। বহুত বহুত ধন্যবাদ। ভাল লাগিছে। মোৰো এনেকুৱা এটা প্ৰচেছ দেখা পাই সঁচাই ভাল লাগিছে। বহু বছৰ মূৰত দেখিবলৈ পাইছোঁ আৰু আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে স্ক্ৰীণত। আৰু অন্যান্য পৰিৱেশ দেখাই থাকিম। আমাৰ প্ৰথম মেজি কেনেকৈ বনাই আৰু কেনেধৰণৰ সহযোগ কৰিছে এই সকলোবিলাক দেখাই থাকিম। আৰু এয়া মেজি খৰি এনেধৰণে পেলাই ৰাখিছে আৰু এতিয়া মেজি কেনেধৰণে সাজিছে সকলোখিনি দেখাই আছোঁ। তাতে গাঁৱৰ ডেকাসকলে এনেধৰণে সকলোৱে লগে ভাগে কাম কৰি আছে। মই এতিয়া আপোনালোকক দেখাম অৰ্থাৎ ভেলাঘৰ ভিতৰৰ পৰিৱেশটো কেনেধৰণৰ হৈ আছে। এই সকলো পৰিৱেশখিনি দেখাবলৈ চেষ্টা কৰিছোঁ। এয়া হৈছে ভিতৰৰ পৰা ভেলাঘৰৰ পৰিৱেশ। ইয়াতে অন্য এজন ব্যক্তি আছে, তেখেতে অলৰেডি কাম কৰি আছে। তেখেতৰ লগতো আমি কথা পাতিবলৈ চেষ্টা কৰিম। পোনে পোনে আহিছোঁ আমাৰ তেখেতক মই সুধিব বিচাৰিছোঁ আজি আপুনি যে এনেকৈ যে বনাই আছে কেনেকুৱা অনুভৱ হৈছে? ধন্যবাদ। আজি এয়া ভোগালী বিহু শুভেচ্ছা জনালোঁ সকলোকে। আৰু এয়া প্ৰচেষ্টা বুঢ়া কেইজন আদৰা কেইজন মিছ হৈ পেলাই কামবোৰ কৰি আছোঁ। আৰু বহুত সুন্দৰ প্ৰচেছ ভাল লাগিছে আপোনালোকৰ এনেধৰণৰ প্ৰচেছটো। একচুৱেলি মই গৌৰৱ কৰিছোঁ এইখন গাঁৱৰ এজন যে ময়ো ব্যক্তি হয়। গতিকে পাছত বাকী পৰিৱেশখিনি দেখাবলৈ মই চেষ্টা কৰিম। আৰু এয়া ভেলাঘৰৰ লগতে সংগতি ৰাখি অৰ্থাৎ ডেক'ৰেশ্যনৰ কাৰণে ধুনীয়া এটা জাপিৰ তলত ডাইনিং টেবুল, চকী, কি সুন্দৰ এটা পৰিৱেশ গঢ়ি তুলিছে। আমাৰ গাঁৱৰ ভেলাঘৰ দেখাই আছোঁ। পৰিৱেশ এইটো অলপ লগাই লাষ্ট ফিনিচিং পালোহি মই।